এয়া দাদাহঁতক সুচি হয়তো বিহু দলটাই মাতিছিল আৰু তেওঁলোক ইতিমধ্যে পালেহি, কিন্তু মোৰহে অলপমান পলম হ'ল। এতিয়া ভিডিঅ'টো চাই থাকোঁ। বৰ মজা লাগিছে, বৰ ধুনীয়াকৈ প্ৰদৰ্শন কৰিছে। আৰু আপোনালোকক কেনেকুৱা লাগিছে কমেণ্টত জনাব। আমাৰ মৰমৰ ভাগ্যশ্ৰী, আপোনালোকে দেখিছে সেই সৰু ছোৱালীজনী, তাইও পুৰা নাচিছে। তাইক এইবাৰ মাজলৈ দিয়ে আছে। তাইক চাওক আপোনালোকে, তাই নাচনী চাই চাই নাচি আছে। এইটো একেবাৰে শেষ মুহূৰ্তত, আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত জনাব। আৰু ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।